ইউটিউবত অহাৰ পিছত বহু নাম্বাৰ মোৰ ফোনত এড কৰিছিলোঁ, কিন্তু সেইসকলক কল কেতিয়াও নকৰিলোঁ। মাত্ৰ এজনেই আছিলে মোৰ বাবে স্পেচিয়েল, যাক সদায় কল কৰিছিলোঁ মই। প্ৰথমতে সকলো ঠিকে আছিলে, কিন্তু লাহে লাহে সলনি হ'ব ধৰিলে সকলো। আৰু এতিয়া ফোন কৰিলে এটা কথাই কয়, আপনি জিছ ব্যক্তি কো কল কিয়া হে ৱো অভি দূসৰে কল পৰ।